আজি আমি হিষ্ট্ৰী পলিটিক্যাল সায়েন্স জিওগ্ৰাফি আৰু ইকনমিক্সৰ পৰা কিছুমান বিশেষ ইম্পৰ্টেন্ট কোৱেশ্চন আলোচনা কৰিম যিবিলাক নেকি প্ৰিভিয়াস ইয়াৰত সুধিছিল আৰু সোধাৰ সম্ভাৱনা আছে ফিউচাৰ এক্সামত সো টপিক স্টাৰ্ট কৰাৰ আগত মই মোৰ বিষয়ে দুলাইন ক'ব বিচাৰো মই ইতিমধ্যে 5 টাইমছ টেট কোৱালিফাইড কৰি বৰ্তমান সহকাৰী শিক্ষক হিচাপে কৰ্মৰত আছো আৰু মোৰ যে এক্সপেৰিয়েন্স শিক্ষা জগতত ইয়াৰ পৰা আপোনালোকক গাইড কৰিব চেষ্টা কৰিম So, বেছি টাইম ওয়েস্ট নকৰি টপিক আৰম্ভ কৰো তো ইয়াত number 1 যেটো কোশ্চেন এইটো দিয়া হৈছে under which of the following type of resources can be tidal energy be put so option A দিছে replenishable human made abiotic non recyclable তো এই কেইটাৰ ভিতৰত শুদ্ধ অপচনটো হ'ল অপচন A replenishable So question number 2 ইয়াত দিয়া হৈছে which one of the following type of resource is iron ore so ইয়াত option A দিয়া হৈছে renewable biotic flow non renewable so এই চাৰিটাৰ ভিতৰত কারেক্ট অপশনটো হ'ল option D non renewable আপুনি ইয়াৰ পৰা এটা কাম কৰিব ক্লাস 9 ৰ যি বুকস দিয়া আছে ইয়াত ক্লাসিফিকেশন অফ ৰিসোর্স দিয়া আছে বা সম্পদৰ ভাগ যিবিলাক দিয়া আছে সম্পদৰ ভাগবিলাক অলপ চাই লব তাত কোনটো নৱীকৰণযোগ্য হয় কোনটো অনৱীকৰণযোগ্য হয় ইয়াৰ পৰা সদায় কোশ্চেন দিয়ে এই টপিকটো অলপ পঢ়ি লব আপুনি আপোনাৰ কনসেপ্ট আই থিংক ক্লিয়াৰ হৈ যাব সো ইয়াত কোশ্চেন নম্বৰ 3 দিয়া আছে ইন হুইচ one of the following state is trash cultivation practiced তলৰ কোনখন ৰাজ্যত ট্ৰেছ খেতি কৰা হয় যি লাষ্ট টেট এক্সাম হৈছিল তাত ট্ৰেছ ইয়াৰ এটা কোশ্চেন দিছিল যে ট্ৰেছটো কি তো যিয়ে নহওক ট্ৰেছৰ ওপৰত এটা কোশ্চেন এড কৰা হৈছে সো ইয়াত অপচন এ দিয়া হৈছে পাঞ্জাব বি দিয়া হৈছে প্লেইনছ অফ উত্তৰ প্ৰদেশ সি দিয়া হৈছে হাৰিয়ানা না অপচন ডি দিয়া হৈছে উত্তৰাখণ্ড সো এই চাৰিটাৰ ভিতৰত শুদ্ধ অপচনটো হ'ল অপচন ডি উত্তৰাখণ্ড নেক্সট কোশ্চেন নম্বৰ 4 দিছে ইন হুইচ অফ দ্য ফলোইং স্টেট ইজ ব্ল্যাক সয়েল ফাউন্ড তলৰ চাৰিখন ৰাজ্য দিয়া হৈছে এই চাৰিখন ৰাজ্যৰ ভিতৰত কোন ৰাজ্যটোত কলা মাটি পোৱা যায় সো অপচন এ দিছে জম্মু কাশ্মীৰত পোৱা যায় অপচন বি দিছে ই পোৱা যায় গুজৰাটত অপচন সি দিছে ই পোৱা যায় ৰাজস্থানত অপচন ডি দিছে ই পোৱা যায় ঝাৰখণ্ডত সো এই চাৰিটাৰ ভিতৰত কারেক্ট অপশনটো হ'ল অপশন বি পোৱা যায় ব্ল্যাক সয়েল সো কোশ্চেন নম্বৰ 5 ত দিয়া হৈছে ৰবি ক্ৰপস আর হারভেস্ট ইন দ্য মান্থ অফ ৰবি শস্য চপোৱা হয় কেতিয়া কোনটো মাহত অপশন এ দিয়া হৈছে অক্টোবৰ টু ডিসেম্বৰ মাহত অপশন বি দিছে এপ্ৰিল টু জুন মাহত অপশন সি দিছে জুলাই টু সেপ্টেম্বৰ মাহত আৰু অপশন ডি দিয়া হৈছে জানুৱাৰী টু মাৰ্চ মাহত সো কারেক্ট অপশন হল অপশন বি এপ্ৰিল টু জুন যদি এইটোৰ পৰা আপোনাৰ কনসেপ্ট ক্লিয়াৰ কৰিব লাগে আপুনি এটা কাম কৰিব এনেকৈ মাৰ্জিন দি ল'ব এফালে ৰবি শস্য লিখিব আৰু এফালে খাৰিফ শস্য লিখিব লিখি কিনে কোনটো ৰবি হয় কোনটো খাৰিফ হয় এইটো সৰুকৈ কনসাইজ ফৰ্মত আপুনি ডায়েৰী হওক বা যি আপুনি প্ৰিপাৰেচন কৰি আছে এই কপিত লিখি ল'ব যাতে কনফিউজটো ক্লিয়াৰ হৈ যায় সো ইয়াৰ পিছত নেক্সট কোশ্চেন দিয়া আছে কোশ্চেন নম্বৰ 6 Which one of the following minerals is formed by decompositions of rocks leaving a residual mass of weathered materials? তলৰ কোনটো খনিজ শিলৰ পতনৰ ফলত গঠিত হয় যাৰ ফলত কি হয় বতৰৰ ক্ষতিগ্ৰস্ত পদাৰ্থৰ অৱশিষ্টৰ ভৰ থাকে সো ইয়াত অপশন চাৰিটা দিয়া হৈছে অপশন এ দিয়া হৈছে কোয়েল বক্সাইট নে গোল্ড নে জিংক সো এই চাৰিটাৰ ভিতৰত কারেক্ট অপশনটো হ'ল অপশন বি বক্সাইট সো নেক্সট কোশ্চেন দিয়া হৈছে কোশ্চেন নম্বৰ 7 What percentage of total area of Assam is under forest? ফৰেষ্টৰ ভিতৰত কিমান শতাংশ বনাঞ্চল আছে অসমত
সো ইয়াত অপশ্যন দিছে 21%, নে 34%, নে 42%, নে 27%। সো এই চারটির ভিতরে কারেক্ট অপশনটা হল অপশন বি, 34%। সো নেক্সট দিয়েছে কোশ্চেন নাম্বার 8। কোশ্চেন নাম্বার 8 দিয়েছে দ্য এভারেজ হাইট অফ আসাম ফ্রম সি লেভেল ইজ, সমুদ্রপৃষ্ঠৰ পৰা অসমৰ গড় উচ্চতা কিমান? সো ইয়াত অপশন এ দিয়েছে 69.5 মিটাৰ, নে 92.5 মিটাৰ, নে 56.5 মিটাৰ, না 79.5 মিটাৰ। সো এই চাৰিটাৰ ভিতৰত কারেক্ট অপশনটা হল অপশন ডি, 79.5 মিটাৰ। কোশ্চেন নাম্বার 9। কোশ্চেন নাম্বার 9 দিয়া হয়েছে হুইচ অফ দ্য ফলোয়িং এরিয়া ইজ ইন আসাম ইজ নন ফর দ্য ফেরাল হর্স? অপশন এ দিয়েছে নামেরি ন্যাশনাল পার্ক, অপশন বি দিয়েছে গরম পানি ওয়াইল্ড লাইফ সেঞ্চুরি, না অপশন ডি দিয়েছে ডিব্রু চৈখোয়া ন্যাশনাল পার্ক, না ডি দিয়েছে নান অফ দ্য অ্যাবভ, ওপৰৰ এটাও নহয়। সো ইয়াৰ কারেক্ট অপশনটো হল অপশন সি, ডিব্রু চৈখোয়া ন্যাশনাল পার্ক। নেক্সট কোশ্চেন নাম্বার 10। কোশ্চেন নাম্বার 10 দিয়েছে হু ইজ ফেমাসলি নোন এজ দ্য ফরেস্ট ম্যান অফ ইন্ডিয়া? ভারতের বন মানুহ বুলি জনা যায় কাক? সো অপশন এ দিছে মাইক পান্ডে, সুন্দরলাল বহুগুণা, যাদব পায়েং, নে কেলেন পাকুদেন। সো এই চারটার ভিতরে কারেক্ট অপশনটা হল অপশন সি, যাদব পায়েং। কোশ্চেন নাম্বার 11 দিছে হোয়েন ডিড বিটিএডি ওয়াজ স্টাবলিশড? বিটিএডি কেতিয়া প্রতিষ্ঠা করা হয়েছিল? সো ইয়াত অপশন কেটে দিয়া হয়েছে 30 নভেম্বর 2004, 10th February 2003, 2nd January 2003, 20th June 2005। সো এই চারটার ভিতরে কারেক্ট অপশনটা হল 10th February 2003। নেক্সট কোশ্চেন নাম্বার 12 দিয়েছে আসাম হ্যাজ এ কমন বাউন্ডারি উইথ হাউ মেনি ইণ্ডিয়ান ষ্টেটছ? ভাৰতৰ কিমানখন ৰাজ্যৰ সৈতে অসমৰ এক উমৈহতীয়া সীমা আছে? সো অপশন এ দিয়া হয়েছে ইএসএ 7 স্টেটস, বি দিয়া হয়েছে 7 স্টেটস, এ দিয়া হয়েছে 5, আর সি দিয়া হয়েছে 9 স্টেটস, আর 4 ডি দিয়া হয়েছে 4 স্টেটস। সো এইকেইটাৰ ভিতৰত কারেক্ট অপশন হল অপশন বি, 7 স্টেটস, মানে 7খনৰ লগত জড়িত হৈ আছে। সো কোশ্চেন নাম্বার 13 দিয়েছে হু ওয়াজ চাণক্য? চাণক্য কোন আছিল? এজন ম্যাথমেটিশিয়ান, আর্কিটেকচার, কার্পেন্টার, নান অফ দিস, উপরে এটাও নহয়। সো এই কেটার ভিতর কারেক্ট অপশনটা হল নান অফ দিস, মানে ওপৰৰ এটাও নহয়। আপুনি কমেণ্টত কমেণ্ট কৰি জনাব যে একচুৱেলি চাণক্য কোন আছিল আৰু চাণক্যৰ আৰু যে নাম আছিল তেওঁ কি কি নামেৰে জনা গৈছিল এইটো জনাব। যদি নোৱাৰে সেইটো জনাব, মই কমেণ্টত ৰিপ্লাই দি দিম। সো নেক্সট কোশ্চেন দিয়া হৈছে কোশ্চেন নাম্বাৰ 14। হুইচ অফ দ্য ফলোয়িং জিঅ'গ্ৰাফিকেল টাৰ্মছ ৰিলেটেড টু বি বডি অফ লেণ্ড সাৰাউণ্ডেড বাই ৱাটাৰ অন 3 sides? মানে তলৰ কোনটো ভৌগোলিক শব্দৰ সৈতে তিনিফালে পানীৰে আগুৰি থকা ভূমিৰ সম্পৰ্ক বা বুজায়? তো অপশন এ দিয়া হৈছে ই হল পেনিচুলা, নে গালফ, নে ষ্ট্ৰেইট, নে আইল্যান্ড। সো এই চারটার ভিতরে কারেক্ট অপশনটা হল পেনিসুলা। নেক্সট কোশ্চেন নাম্বার 15 দিয়া হয়েছে হুইচ অফ দ্য ফলোয়িং ইজ দ্য ওয়ার্ল্ডস লার্জেস্ট পেনিসুলা?
তলৰ কোনটো উপদ্বীপ বিশ্বৰ আটাইতকৈ ডাঙৰ উপদ্বীপ অপশ্যনত দিয়া হৈছে ইণ্ডিয়া সাউথ আফ্ৰিকা এৰাবিয়া নে বোথ এ এণ্ড বি ইণ্ডিয়া আৰু সৌদি আৰবিয়া সো এই কেইটাৰ ভিতৰত কাৰেক্ট অপশ্যনটো হ'ল অপশ্যন সি এৰাবিয়া সো নেক্সট কোশ্চেন দিয়েছে কোশ্চেন নম্বৰ 16 দিয়েছে নাম্বার অফ মেজর স্পোর্টস or major ports in India is ভারতৰ প্ৰধান বন্দৰৰ সংখ্যা হল কিমান অপশ্যন এ দিয়েছে 5 বি দিয়েছে 8 নে 13 নে 15 সেই কেইটাৰ ভিতৰত কারেক্ট অপশ্যনটো হল অপশ্যন সি 13 নেক্সট কোশ্চেন নম্বৰ 17 is which country has the largest coastline তলত চাৰিখন দেশৰ নাম দিয়া হৈছে ইয়াৰ সৰ্বাধিক উপকূলৰ সংখ্যা কোন কোন দেশত আছে সো অপশ্যন কেইটা দিয়া হৈছে ইউএসএ অস্ট্রেলিয়া কানাডা ইন্ডিয়া সো এই চাৰিটাৰ ভিতৰত কারেক্ট অপশ্যনটো হ'ল সি কানাডা নেক্সট কোশ্চেন নম্বৰ 18 দিছে the two states of India most richly endowed with iron ore are ভাৰতৰ লোৰ অক্সাইডেৰে আটাইতকৈ বেছি সমৃদ্ধ ৰাজ্য দুখন হল অপশ্যনত দিয়েছে বিহাৰ এণ্ড উৰিষ্যা অপশ্যন বি দিয়েছে মধ্যপ্ৰদেশ এণ্ড উৰিষ্যা অপশ্যন সি দিয়া হৈছে বিহাৰ এণ্ড ওয়েস্ট বেঙ্গল অপশ্যন ডি দিয়া হৈছে মধ্যপ্ৰদেশ এণ্ড ওয়েস্ট বেঙ্গল সো এই চাৰিটাৰ ভিতৰত কারেক্ট অপশ্যনটো হ'ল অপশ্যন এ বিহাৰ এণ্ড উৰিষ্যা কোশ্চেন নম্বৰ 19 দিছে দ্য মোস্ট ফাৰ্টাইল ৰিজিয়ন অফ ইণ্ডিয়া ইজ ভাৰতৰ আটাইতকৈ উৰ্বৰ অঞ্চলটো হ'ল দ্য হিমালয়াছ দ্য চেন্ট্ৰেল হাইলেণ্ডছ দ্য ইণ্ডো গেংগেটিক প্লেন নে পেনিনচুলাৰ প্লেটিউ সো এই কেইটাৰ ভিতৰত কারেক্ট অপশ্যনটো হ'ল অপশ্যন সি দ্য ইণ্ডো গেংগেটিক প্লেন নেক্সট কোশ্চেন নম্বৰ 20 দিয়েছে দ্য পার্সেন্টেজ অফ ইণ্ডিয়াছ টোটাল পপুলেশ্যন এমপ্লয়েড ইন এগ্ৰিকালচাৰ ইজ নিয়াৰলি ভাৰতৰ মুঠ জনসংখ্যাৰ শতকৰা হাৰ কিমান ইয়াত অপশ্যন কেইটা দিয়েছে অপশ্যন এ 40% 50% 60% 70% সো ইয়াৰ কারেক্ট অপশ্যনটো হ'ল অপশ্যন ডি 70% সো নেক্সট কোশ্চেন নম্বৰ 21 দিয়েছে হু ওয়াজ দ্য ভাইসরয় অফ ইণ্ডিয়া ডিউৰিং স্বদেশী মুভমেণ্ট স্বদেশী আন্দোলনৰ সময়ত ভাৰতৰ ভাইসৰয় কোন আছিল সো অপশ্যন কেইটা দিছে লর্ড কাৰ্জন লর্ড ইৰউইন লর্ড উইলিংডন নে লর্ড ল্যান্সডাউন সো এই কেইটাৰ ভিতৰত কারেক্ট অপশ্যনটো হ'ল অপশ্যন বি অপশ্যন এ লর্ড কাৰ্জন সো নেক্সট কোশ্চেন নম্বৰ 22 দিছে হু সেট আপ স্বদেশী বান্ধৱ সমিতি টু প্রপোগেট দ্য স্বদেশী মুভমেণ্ট স্বদেশী আন্দোলনৰ প্ৰচাৰৰ বাবে স্বদেশী বান্ধৱ সমিতি কোনে স্থাপন কৰিছিল অপশ্যন কেইটা দিছে সুৰেন্দ্ৰনাথ বেনাৰ্জী নে ৰবীন্দ্ৰনাথ ঠাকুৰ নে গোপাল কৃষ্ণ গোখলে অশ্বিনী কুমাৰ দত্ত সো ইয়াৰ রাইট অ্যান্সারটো হল অপশ্যন ডি অশ্বিনী কুমাৰ দত্ত নেক্সট দিয়া হৈছে কোশ্চেন নম্বৰ 23 দিয়া হৈছে হোৱাট ওয়াজ অর ওয়েৰ দ্য সিরিয়াস কনসিকুৱেন্সেছ অফ দ্য স্বদেশী মুভমেণ্ট স্বদেশী আন্দোলনৰ গুৰুতৰ পৰিণামটো কি আছিল অপশ্যন কেইটা দিছে এমাৰ্জেন্স অফ কমিউনিয়েল পলিটিক্স স্প্লিট অফ ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ পার্টিশন অফ বেঙ্গল both B and C ইয়াৰ কারেক্ট অপশ্যনটো হ'ল অপশ্যন ডি both B and C নেক্সট কোশ্চেন দিয়া হৈছে কোশ্চেন নম্বৰ 24
হু among the founder of the অনুশীলন সমিতি in Kolkata during স্বদেশী movement স্বদেশী আন্দোলনৰ সময়ত কলিকতাৰ অনুশীলন সমিতিৰ প্ৰতিষ্ঠাপক কোন আছিল অপচন কেইটা দিয়া হৈছে প্ৰমথা মিত্ৰা নে বীৰেন্দ্ৰ কুমাৰ ঘোষ নে জ্যোতিন্দ্ৰনাথ বেনাৰ্জী নে অল অফ দিস ওপৰৰ তিনিওজনে সো এই কারেক্ট অপশন হল অপশন ডি ওপৰৰ তিনিজন মিলি নেক্সট কোয়েশ্চন নাম্বার 25 এ দিয়েছে হুইচ অফ দ্য বিলো সায়েন্টিস্ট গেভ মডার্ন স্ট্যাটিক্স অ্যান্ড দ্য স্বদেশী স্পিরিট টু প্ল্যানিং ইন ইন্ডিয়া অপশন এ দিয়েছে পিসি মহালানবিশ সি আর রাও নে পিসি রয় নে এস এন রাও সো এই কেটের ভিতরে কারেক্ট অপশনটা হল অপশন এ পিসি মহালানবিশ নেক্সট কোয়েশ্চন নাম্বার 26 দিয়েছে হু ইজ দ্য অথর অফ আনটু দি লাস্ট লেখক কোন জন রাস্কিন নে জন বন্ড নে হারমান কেলেনবেক নে লুইস ফিশার সো এই কেটের ভিতরে কারেক্ট অপশনটা হল অপশন এ জন রাস্কিন সো নেক্সট কোয়েশ্চন নাম্বার 27 Gandhiji's The Story of My Experiments with Truth was originally written in Gujarati. Who translated it into English? গান্ধীজির সত্যৰ সৈতে মোৰ পৰীক্ষাৰ কাহিনী নাইবা ইয়াক লিখা হয় কেতিয়াবা মোৰ জীৱনৰ সত্য অন্বেষণৰ কাহিনী ইয়াত গুজৰাটীত লিখা হৈছিল কিন্তু ইয়াক ইংৰাজীলৈ অনুবাদ কৰিছিল কোনে অপশন কেটে দিয়েছে অপশন এ দিয়েছে মগনলাল গান্ধী নে মহাদেব দেশাই নে প্যারেলালজি নে সুশীলা নায়ার সো এই কেটের ভিতরে কারেক্ট অপশনটা হল মাধব দেশাই কোয়েশ্চন নাম্বার 28 দিয়া হয়েছে হোয়েন ডিড গান্ধী উইন নোবেল প্রাইজ গান্ধী নোবেল প্রাইজ কেতিয়া পাইছিল 1937 1947 1939 নে নেভার তো এবার পোৱা নাছিল সো এর কারেক্ট অপশনটা হল নেভার গান্ধী কেতিয়া পোৱা নাছিল নেক্সট কোয়েশ্চন নাম্বার 29 দিয়া হয়েছে হু এস্টাবলিশ দ্য নাটাল ইন্ডিয়ান কংগ্রেস এনআইসি যাক নাটাল ইন্ডিয়ান কংগ্রেস বুলি জনা যায় ইয়াক কোনে প্রতিষ্ঠা করেছিল অপশন কেটে দিয়েছে বল্লভভাই পেটেল সরোজিনী নাইডু জওয়াহরলাল নেহেরু নান অফ দ্য অ্যাবভ উপৰৰ এজনো নহয় ইয়াৰ কারেক্ট অপশনটা হল নান অফ দ্য অ্যাবভ উপৰৰ এজনো নহয় কারণ ইয়াক প্রতিষ্ঠা করেছিল মহাত্মা গান্ধীয়ে সাউথ আফ্রিকাত অপশনত মহাত্মা গান্ধী নাই যার কারণে নান অফ দ্য অ্যাবভ সো কোয়েশ্চন নাম্বার 30 দিয়া হয়েছে হু ওয়াজ দ্য পলিটিক্যাল গুরু অফ মহাত্মা গান্ধী পলিটিক্যাল গুরু কোন আছিল গোপাল কৃষ্ণ গোখলে দয়ানন্দ সরস্বতী নে রবীন্দ্রনাথ ঠাকুর নে নান অফ দ্য অ্যাবভ ওপৰৰ এজনো নহয় এইকেইটাৰ ভিতৰত কারেক্ট অপশন হল অপশন এ গোপাল কৃষ্ণ গোখলে নেক্সট কোয়েশ্চন নাম্বার 30 দিয়া হয়েছে দ্য হিস্ট্রি অফ আসাম ক্যান বি ডিভাইডেড ইনটু হাউ মেনি এরাস অসমৰ ইতিহাসক কিমানটা যুগত বিভক্ত কৰিব পাৰি দুটা পাঁচটা তিনটা চাৰিটা সো ইয়াৰ কারেক্ট অপশনটা হল চাৰিটা আপুনি এটা কাম কৰিব কমেন্ট সেকশনত কমেন্ট কৰি জনাব যে এই ভাগ যে আছে চাৰিটা ভাগ কি চাৰিটা ভাগে কমেন্টত কমেন্ট কৰি দি দিব নেক্সট কোয়েশ্চন 30 দিছে রানী গাইডুলুৰ পৰা কোয়েশ্চন দুটা এক্সামত মই কমেন্ট পাইছো এই এক্সামত দিয়ে থাকে যে রানী গাইডুলু এ ফেমাস ক্যারেক্টার অফ ইন্ডিয়ান মুভমেন্ট বিলং টু হুইচ ট্রাইব তেওঁ স্বাধীনতা সংগ্ৰামৰ কাৰণে বহুত এটা ভাল নেতৃত্ব দিছিল তো তাই কোন জনজাতিৰ রানী আছিল দ্য লালুং ট্রাইবস অফ আসাম
The Naga tribes of Assam, Kasari tribes of Assam, Karbi tribes of Assam. So here correct option to hol option B, the Naga tribes of Assam. Naga জনজাতির. So question number 33. 33 দিছে who was the first Assamese to fight against British? ব্রিটিশৰ বিৰুদ্ধে যুঁজ দিয়া প্ৰথমজন অসমীয়া কোন আছিল? অপশনত দিয়া আছে কুশল কোঁৱৰ, পিয়লি ফুকন, না মনিৰাম দেৱান, না গমধৰ কোঁৱৰ. সো এই চাৰিটাৰ ভিতৰত কাৰেক্ট অপশনটো হ'ল অপশন ডি, গমধৰ কোঁৱৰ. কোৱেশ্চন নম্বৰ 34. 34 দিয়েছে পিয়লি ফুকন was hanged in the year. কোন চনত পিয়লি ফুকনক ফাঁসি দিয়া হয়? অপশন কেইটা দিয়েছে জুন 25, 1830, বি দিয়েছে জুলাই 26, 1830, অপশন সি দিয়েছে আগস্ট 26, 1830, না অগস্ট 25, 1830. সো এই কেটের ভিতরে কারেক্ট অপশনটা হল অপশন বি, জুলাই 26, 1830. Next, question number 35. In which year Assam regions was separated from Bengal territory and was put under a chief commissioner? কোন বছৰত অসমত বংগৰ পৰা পৃথক কৰা হৈছিল আৰু তেতিয়া মুখ্য আয়ুক্তৰ অধীনত ইয়াত ৰখা হৈছিল? সো অপশন কেইটা দিয়া হৈছে 1930, 1890, 1971, 1874. So your correct option to hol option D, 1874. Next, question number 36. 36 দিয়েছে who was the leader of the 1857 revolt in Assam? অসমত যেতিয়া 1857 চনত বিদ্ৰোহ হৈছিল তেতিয়া ইয়াৰ নেতা কোন আছিল অসমত? লাচিত বৰফুকন, নে পিয়লি বৰুৱা, নে মনিৰাম দেৱান, নে কনকলতা? সো এই চাৰিটাৰ ভিতৰত কাৰেক্ট অপশনটো হ'ল অপশন সি, মনিৰাম দেৱান. সো নেক্সট কোয়েশ্চন নাম্বার 37. 37 দিয়া হয়েছে সোয়াগুড়ি তোলা হয়েছে সোয়াগুড়ি তোলা কার লগত সম্পর্ক? দুর্গা পূজা ফেস্টিভ্যাল, নে এছামিজ বিহু, নে এছামিজ মেৰিজ, নে এছামিজ অংকীয়া ভাওনা? সো ইয়াৰ কাৰেক্ট অপশনটো হ'ল অপশন সি, এছামিজ মেৰিজ. নেক্সট কোয়েশ্চন নাম্বার 18. 18 দিছে বুঢ়া চাপৰি ওয়াইল্ড লাইফ sanctuary is situated in which location of Assam? Darang, Dhubri and Kokrajhar, Shonitpur, na Karbi Anglong? So here correct option hol option C, Shonitpur. Question number 39. 39 দিছে who translated Bible into Assamese? কোনে বাইবেলক অসমীয়ালৈ অনুবাদ কৰিছিল? অপশন এ দিয়েছে আত্মাৰাম শৰ্মা, অপশন বি দিয়েছে নাথান ব্রাউন, অপশন সি দিয়েছে কাশীনাথ তামুলী ফুকন, অপশন ডি দিয়েছে আনন্দরাম ঢেকিয়াল ফুকন. সো ইয়ার কারেক্ট অপশন হল অপশন এ, আত্মারাম শর্মা. Question number 40. Haidang are the traditional folk song of which tribe? হাইদাং কোন জনজাতির পরম্পরার লোকগীত? রাভা, বড়োস, তিবাস, নে সোনোৱাল কছাৰী? সো হাইদাং হল বেসিক্যালি সোনোৱাল কছাৰী সকলৰ. Question number 41. 41 দিয়েছে who supported the স্বদেশী movement during the Benares session of Indian National Congress? ভারতীয় জাতীয় কংগ্ৰেছৰ বেনাৰসৰ অধিৱেশনৰ সময়ত স্বদেশী আন্দোলনক কোনে সমৰ্থন কৰিছিল? জি কে গোখলে, আব্দুল হালিম গজনভি, নে বিজি তিলক, নে সতীশ চন্দ্র মুখার্জি? সো ইয়াৰ কারেক্ট অপশনটো হল অপশন এ, জি কে গোখলে. 42. 42 দিয়েছে who was the first Indian to raise the national flag? রাষ্ট্ৰীয় পতাকা উত্তোলন কৰা প্ৰথম ভাৰতীয় কোন আছিল? মেডাম কামা, এনি বেসেন্ত, মহাত্মা গান্ধী, নে সর্দার প্যাটেল? সো ইয়াৰ কারেক্ট অপশন হল অপশন এ,
Madam Bekaji Kama. So question number 44. 44 is when was partition of Bengal announced? কেতিয়া বংগ বিভাজন কৰা হৈছিল? 18th July 1905, 19th July 1905, 20th July 1905, 21st July 1905. So এই কেইটাৰ ভিতৰত কারেক্ট অপশনটো হল অপশন সি 20th July 1905. নেক্সট question দিয়া হৈছে 45. Who was the viceroy of India when partition of Bengal came into effect? বংগ বিভাজনৰ কাৰ্যকাৰী হোৱাৰ সময়ত ভাৰতৰ ভাইসৰয় কোন আছিল? লর্ড মিন্টো, লর্ড কার্জন, লর্ড চেমস্ফোর্ড নে লর্ড ইরউইন? সো ইয়ার ভিতরে কারেক্ট অপশন হল অপশন এ লর্ড মিন্টো. নেক্সট কোশ্চেন দিয়া হয়েছে দেশ কম্পোজড দ্য ন্যাশনাল সং আমার সোনার বাংলা, হুইচ সং সাং বাই হিউজ ক্রাউড? অপশনবিলাক দিয়া হয়েছে বঙ্কিমচন্দ্র চ্যাটার্জি নে শরৎচন্দ্র চট্টোপাধ্যায়, রবীন্দ্রনাথ ঠাকুর নে ইকবাল? সো এই চারটির ভিতরে কারেক্ট অপশন হল অপশন সি রবীন্দ্রনাথ ঠাকুর. নেক্সট কোয়েশ্চন নম্বর 47. দ্য এন্টি পার্টিশন মুভমেন্ট ফর পার্টিশন অফ বেঙ্গল ইন দিল্লি লেড বাই, দিল্লীত বংগ বিভাজনৰ বাবে বিভাজন বিৰোধী আন্দোলন কৰিছিল কোনে? বাল গঙ্গাধর তিলক নে লালা রাজপথ রায় এন্ড অজিত সিং নে সৈয়দ হায়দার রাজা নে চিদম্বরম পিল্লাই? সো এই চারটির ভিতরে কারেক্ট অপশন হল অপশন সি সৈয়দ হায়দার রাজা. কোয়েশ্চন নম্বর 48. ইন হুইচ সাউথ আফ্রিকান ইউনিট হ্যাড মোস্ট অফ দ্য ইন্ডিয়ান এমিগ্রেন্টস টেকেন আপ অ্যাবোর্ড? জোহান্সবার্গ নে নাটাল নে মরিটসবার্গ নে দুরবান? সো ইয়ার কারেক্ট অপশন হল অপশন বি নাটাল. কোয়েশ্চন নম্বর 49. হোয়েন ওয়াজ গান্ধী ইরউইন প্যাক্ট সাইন্ড? গান্ধী ইরউইন চুক্তি কেতিয়া স্বাক্ষরিত হয়েছিল? মার্চ 1, 1932 না মার্চ 5, 1931 না মার্চ 10, 1935 না মার্চ 7, 1937? সো এই ইয়ার ভিতরে কারেক্ট অপশন হল অপশন বি মার্চ 5, 1931. সো নেক্সট কোয়েশ্চন নম্বর 50. Which of the following animals was used as the royal symbol of ancient king of Kamrupa? নিম্নলিখিত কোনটো প্রাণী কামরূপৰ প্রাচীন রজার রাজকীয় প্রতীক হিসাবে ব্যবহার করা হয়? অপশন কেটে দিচ্ছে বুল, লায়ন, টাইগার, এলিফেন্ট. এই কোয়েশ্চনটো লাস্ট ডেটত আহিছিল অসম ডেটত. সো ইয়াৰ কারেক্ট অপশনটো হল অপশন ডি এলিফেন্ট. Question number 51. What was the first Assamese daily newspaper? প্রথমখন অসম দৈনিক বাতৰি কাকত কি আছিল? আসাম বন্ধু নে দৈনিক বাতৰি নে নতুন আসামিয়া নে অৰুণোদয়? সো ইয়াৰ ভিতৰত কারেক্ট অপশন হল অপশন বি দৈনিক বাতৰি. Question number 52. ফুলগুৰি ধাৱা, the first peasant uprising against the British rule, was repressed in this year. ফুলগুৰি ধাৱা ব্ৰিটিছৰ শাসনৰ বিৰুদ্ধে প্ৰথম কৃষক বিদ্ৰোহ দেশত দমন কৰা হৈছিল কেতিয়া? 1861 না 1805 না 1817 না 1826? সো এই কারেক্ট অপশনটো হল অপশন এ 1861. Question number 53. When did the Assam movements or Assam agitation take place? অসম আন্দোলন কেতিয়া হৈছিল? 1920 to 21, 1921 to 37, 37 to 47, 79 to 85? So your correct option হল 79 to 85. Next question is 54. When did Gomdarkur, Dhananjay Borgohain and their followers rose in revolt against the British occupation of Assam? গমদাৰ কোঁৱৰ ধনঞ্জয় বৰগোহাঁই আৰু তেওঁলোকৰ অনুগামীসকলে কেতিয়া অসমত ব্ৰিটিছ অধিকাৰৰ বিৰুদ্ধে বিদ্ৰোহ কৰিছিল? 1828, 1837, 1859, 1874? এইকেইটাৰ ভিতৰত কাৰেক্ট অপশনটো হ'ল অপশন এ 1828.
নেক্সট কোয়েশ্চন দিছে 55 proto-historic Assam has been reconstructed from folklore epics like প্ৰাগৈতিহাসিক যে অসমৰ লোককাহিনী বা লোকগীতৰ মহাকাব্যায়নে দেশৰ পৰা পুনৰ নিৰ্মাণ কৰা হৈছে কালিকা পুৰাণ নে যোগিনী তন্ত্ৰ মহাভাৰত নে ওপৰৰ সকলোকেইটা সো কারেক্ট অপশন হল অপশন ডি ওপৰৰ সকলোকেইটা 56 দিছে কনসিডার দ্য ফলোইং ম্যাচ তিনটা দিয়া আছে যেনেকৈ দীপৰ বিল অসম তাৰপিছত দিছে ঘৰামৰা আইল্যান্ড এৰাবিয়ান সি নীলগিৰি তাহাৰ্স এৰাভিকুলাম ন্যাশনাল পার্ক হুইচ অফ দ্য ফলোইং ইজ কারেক্ট ওপৰ কোনকেইটা শুদ্ধ অনলি 1 and 2 1 আৰু 2 নে অনলি 2 and 3 নে অনলি 1 and 3 নে 1 2 and 3 ইয়াৰ কারেক্ট অপশন হল অপশন ডি 1 2 and 3 তিনটাই কারেক্ট আপুনি মন কৰিব যে এতিয়া বৰ্তমান এনেকুৱা ধৰণৰ কোৱেশ্চন প্যাটাৰ্ন বহুত আহি থকা দেখা গৈছে দুটা তিনটা অপশন দিব এইকেইটাৰ ভিতৰত দিব কোনটো সঁচা আৰু কোনটো মিছা বা দুটা সঁচা হ'ব পাৰে দুটা মিছা হ'ব পাৰে বা তিনটা সঁচা হ'ব পাৰে তিনটাই মিছা হ'ব পাৰে এনেকুৱা ধৰণৰ কোৱেশ্চন বিলাক ফলো কৰি যাব এইবিলাক আমাৰ প্ৰেক্টিস কৰিব লাগিব সো কোৱেশ্চন নম্বৰ 57 কনসিডার দ্য ফলোইং স্টেটস অফ ইন্ডিয়া Assam, West Bengal, Bihar, Uttar Pradesh. So ইয়াত কোশ্চেনটা হল rhino is founded in which among the above. So চাইটা অপশন দিয়েছে ইয়াৰ ভিতৰত কেৱল 1 and 2 মানে আসাম বেংগলত পোৱা যায় নে ওয়েস্ট বেংগল বিহাৰত পোৱা যায় নে আসাম আৰু উত্তৰ প্ৰদেশত পোৱা যায় নে ওপৰৰ চাইটাতে পোৱা যায় সো কারেক্ট অপশন হল অপশন ডি 1 2 3 and 4 সেম আৰু এটা কোশ্চেন ইয়াত এড কৰিছে কনসিডার দ্য ফলোইং ম্যাচেস ইয়াতো ম্যাচ কৰিব দিছে যেনে বহাগ বিহু এডভেন্ট অফ দ্য ক্ৰপিং সিজন ভোগালী বিহু কেতিয়া হারভেস্টিং ফেস্টিভেল নে কঙালী বিহু এছামিজ নিউ ইয়াৰ সো ইয়াৰ অপশন বিলাক দিছে অনলি 1 and 2 only 2 and 3 only 1 and 3 only 1 2 and 3 তিনটাই সো ইয়াৰ কারেক্ট অপশন হল অপশন এ 1 2 and 3 So next question number 59 the first tea company in Assam was established in which of the following year অসমৰ প্ৰথম চাহ কোম্পানী স্থাপন কৰা হৈছিল 1835 1837 1839 নে 1841 so correct option হল option B 1837 question number 60 the last question দিয়া হৈছে which of the following is the first political association of colonial Assam নিম্নলিখিত কোনটো ঔপনিবেশিক অসমৰ প্ৰথম ৰাজনৈতিক সংগঠন আসাম জাতীয় আন্দোলন সার্বজনিক সভা অফ যোরহাট নে আসাম ছাত্র সম্মিলন নে নান অফ দ্য অ্যাবভ উপরে এটা নয় সো ইয়াৰ উত্তৰটা আপুনি কমেন্ট সেকশনত কমেন্ট কৰি দিব যদি নোৱাৰে কমেন্ট সেকশনত কমেন্ট কৰক তথাপিও মই ইয়াৰ ৰিপ্লাই দি দিম সো আজি ভিডিঅ' আছিল ইমানে সম্পূৰ্ণ চোৱাৰ বাবে আপোনাক ধন্যবাদ